হ্যাপি বার্থডে ভাই, হ্যাপি বার্থডে, হ্যাপি বার্থডে ইয়ার। আজ বার্থডে মানে তো বার্থডে ওয়েস্ট করিল মানে সরস্বতী পূজা আর ভ্যালেন্টাইন ডে একেলগে গেল না, তার পিছর পরাই মানে মই বেমার বেমার বেমারি হয়ে গেছে একেবারে, বেমার পরা উঠি আর আর মানে মই মানে বহুত বেয়া অবস্থাত আছিল, মানে কব নোৱাৰো কেনেকুৱা অৱস্থাত আছিলোঁ, মানে বহুত দিন ভিডিঅ' বনাব পৰা নাই, আচলতে আপোনালোকে ভিডিঅ' পোৱা নাই, ভিডিঅ' পোষ্ট কৰিব পৰা নাই। আৰু কালি মানে ভিডিঅ' বনাইছিলোঁ মই, এডিট কৰিলোঁ, মানে আশা কৰোঁ সেইখিনি ভিডিঅ' চাব আপোনালোকে, কেনেকৈ বনাইছোঁ মই নিজে নাজানো, আৰু এড্ৰেছত মানে মই জমেটো ডেলিভাৰী কৰিছিলোঁ, মানে চাব আৰু চাই পেলাই যদি ভাল লাগিছে লাইক কৰি দিব, কমেণ্ট কৰি দিব। মানে এটা লিফ্টত মানে ভগৱানৰ ফটো দেখা পাইছোঁ, হৰ হৰ মহাদেৱ, এইটো চাওক মোৰ ফেভৰেট মহাদেৱ, এইটো চাওক দুই ফালে আছে, ভালে লাগিছে। প্ৰথমবাৰ চিট আছে, বহা বহিলোঁ আগতে, বাছ যাওঁ আৰু আৰু হেয়া মহাদেৱ আৰু মই একেলগে তলত নামি যাই আছোঁ। আৰু এনেকুৱা বতৰ চলি আছে মানে তামাম বৰষুণত, বৰষুণ বৰষুণ ভাব আৰু, ঠাণ্ডাৰ দিনত আৰু কিহৰ বৰষুণ দিয়ে ন, তাকেতো ভাবি আছোঁ মানে কথাটো, কিবা বৰষুণ দি আছে, অলপ অলপ বৰষুণ দি আছে, বেছি দিয়া নাই, অলপ অলপ হালকা হালকা দি আছে। আজি মানে আউটডোৰতে আহিছোঁ, মানে ড্ৰেছ ড্ৰেছ লোৱা নাই, আজি অলপ ঠাণ্ডা ঠাণ্ডা বতৰ কাৰণে চুৱেটাৰ পিন্ধি আহিছোঁ। ইয়াতে এটা অৰ্ডাৰ লাগিছে, ৰেডি মৰা নাই, অলপ ৰখি লওঁ, দুই মিনিটমান ৰখিব দিছে, দুই মিনিট ৰখি লওঁ আৰু, পিজ্জা লাগিছে মানে। তো ইয়াত অফাৰ দি আছে গাইছ, অফাৰ ডন্ট কুক ৱেটনেছডে 50% অফাৰ, মানে অফ দি আছে। আৰু এনেকুৱাই বহি বহি বাহিৰৰ নাজাৰা কিনে চাই আছোঁ, মানে এনেকুৱা বহি আছোঁ, অৰ্ডাৰটো লোৱা হৈ গ'ল, যাব লাগিব আমি লোকেশ্যনত, কাষ্টমাৰ লোকেশ্যনত। মানে আজি মানে অলপ ৰাতিপুৱা আমাৰ ঠাণ্ডা ঠাণ্ডা লাগিছিলে আৰু চুৱেটাৰটো পিন্ধি আহিছোঁ, অলপ সময় গৰম লাগিছিলে আৰু এতিয়া আকৌ ঠাণ্ডা লাগি আছে, মানে বতৰটো অলপ খেলি মেলি হৈ আছে, গম নাপাওঁ কিন্তু বতৰটোৰ লগত, বতৰটো আমাৰ লগত খেলি মেলি কৰি আছে। আৰু মোৰ চাইকেলটো মানে বাহিৰতে তালা মাৰি থৈ গৈছিলোঁ, আৰু এক ছেকেণ্ড মানে বেগৰ ভিতৰত খানাটো ভৰাই লওঁ, কিবা পিজ্জা চিজ্জা নহয়, পিজ্জা নহয় কিবা এটা আছিল, মানে আগৰ নিচিনা মই ভিডিঅ' বনাব নোৱাৰোঁ, ক'ব নোৱাৰোঁ কিয় মই বনাব নোৱাৰোঁ, আগতে হয়তো চিঞৰি চিঞৰি ভিডিঅ' বনাইছিলোঁ, আজিকালি চিঞৰি চিঞৰি ভিডিঅ' বনাবই নোৱাৰোঁ, মানে নিজকে মই শান্তি অনুভৱ কৰিব বিচাৰিছোঁ। অৰ্ডাৰ মাৰোঁতে মাৰোঁতে মোৰ লগৰে লৈ মানে কি কৰি আছে এইটো, এই কাম কৰবে ভাই, কাম কৰ কাম কৰ, এইটো মানে কাম কৰি আছে, বহুত ভাল ল'ৰা হয়, বহুত ভাল বহুত ভাল। হেপি বাৰ্থডে ভাই, হেপি বাৰ্থডে, হেপি বাৰ্থডে ইয়াৰ। আজি বাৰ্থডে মানে তো বাৰ্থডে ৱেষ্ট কৰিলোঁ, মানে কিবা খোৱাবি নে নাই, গধূলা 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 খোৱাবি, দে খোৱাবি দে, মোৰ চাইকেলটো এইফালে, দে বাই বাই, দে বাই বাই, যা। তো এনেকুৱা যদি কাম কৰাৰ সময়ত মানে লগৰকেইটাক লগ পোৱা মানে ভাল লাগে, তাৰ আজি বাৰ্থডেও আছিল, বাৰ্থডে উইছ কৰিলোঁ, একো নোখাল নোখোৱালে মানে বহুত চিপৰা মানুহ হয়, চিপৰা ভাই হেপি বাৰ্থডে এনে কৈছোঁ, বেয়া নাপাবি দে, থেংক ইউ। এইটো অৰ্ডাৰটো কমপ্লিট কৰি পেলাই, কমপ্লিট কৰি পেলাই মানে যাব লাগিব আৰু, বেছি দূৰ নহয় অৰ্ডাৰটো, এই চোলাপাৰা ৰোডত মণ্ডল বজাৰ নেপালী মন্দিৰটো চাইজে, তো ব্লক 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 ব্লক, মানে তাই অলপ প্লাছ পায় না। এতিয়া মানে মই লিফ্টৰ ভিতৰত আছোঁ, মানে ওপৰত গৈ আছোঁ, এতিয়া কাষ্টমাৰক খানাটো দিবৰ কাৰণে কেএফচিৰ পৰা লৈছোঁ, আৰু আইনাত কিবাকিবি চাই থাকোঁ আৰু মই, মানে ভাল লাগে আৰু চাইনাত, বহুত দিন ভিডিঅ' বনাব পৰা নাই, বহুত বেয়া লাগে কেতিয়াবা কেতিয়াবা, আচলতে সময় বেয়া চলি আছে, কেতিয়াবা সময় ভাল হ'লে সদায় ভিডিঅ' পাব। অলপ আগত কিবা খাব পাৰোঁ নেকি, বহুত ভোক লাগিছে, মানে এইটো দোকানটো খোলা আছে, মানে কিবা খাই খাব পাৰোঁ নেকি চাই লওঁ ৰ'ব, এটা ঘুগুনি এক প্লেট দি দিব, আৰু এইটো কি হয়, ব্ৰেড চপ নেকি, এইটো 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 পকৰি 10 টকাৰ দি দিব, খাব অঁ খাম। তো অলপমান ৰখি যাব, মোৰ খোৱাটো হৈ লওক, খোৱাটো হোৱাৰ পিছত ভিডিঅ' বনাই আছোঁ, খোৱা হৈ গ'ল, এতিয়া নেক্সট অৰ্ডাৰ কাৰণে যাই আছোঁ, মানে চৰি শিলপুখুৰী ফালে যাই আছোঁ নেক্সট অৰ্ডাৰ কাৰণে, পুৰা লাইট লাগি থাকে না, পুৰা দেখাই পোৱা নাযায়, মানে লাইট লাগি থাকিলে দেখাই নাপায়, মানে চকুৰ ওচৰত ফ্লেছটো লাগি থাকিলে দেখাই নাপায়, মানে ফ্লেছ লগাই পিনে ভিডিঅ' কৰিলে মানে ওচৰত কি আছে দেখা পোৱা নাযায়, একেবাৰে অলপ ভয় লাগে, এক্সিডেণ্ট হোৱাৰ চান্সেছ বেছি থাকে, এনেকুৱা হৈ গৈছে মোৰ একবাৰ এনেকুৱা হৈ গৈছে, সেইকাৰণে অলপ ভয় লাগে। এই ইয়াতে মানে মই হেৰি পইচা ডিপজিট কৰিব আহিছিলোঁ, এই ডিপজিট কৰিব আহোঁতে মানে এইটো ATMটো মানে বেয়া, ডিপজিট কৰা মেচিনটো মানে বেয়া হৈ আছে, এতিয়া মানে অলপ চেৰাপাতিৰ ফালে যাম, তাতে অলপ যে ৰখিম, সেয়া আৰু কি কি কৰিম আৰু, মাজে মাজে এনেকুৱা প্ৰব্লেম হয় মোৰে, মানে কি কৰিম, মোৰ উপায় নাই, এই আহি যায় মাজে মাজে প্ৰব্লেম আহি যায়, চাহপাতিৰ ওচৰত যাই পেলাই বহিম অলপ, আৰু আজিকালি মোৰ দাড়ি চুলি একেবাৰে বাঢ়ি গৈছে, দাড়িটো বহুত ডাঙৰ ডাঙৰ হৈছে, চুলিটো বহুত ডাঙৰ ডাঙৰ হৈছে, কাটিব লাগিব,
তো ফাইনালি মানে চেরাপাটি ফ্লাইঅভারটো পালোঁ আৰু। ফ্লাইঅভাৰ তলত অলপ বহিম, বহি পেলাই অলপমান অৰ্ডাৰ কৰি ৰখিম আৰু। 2 ঘণ্টা হ'ব চাগে, অৰ্ডাৰ লগা নাই এতিয়ালৈকে, অৰ্ডাৰ লগা নাই, অলপমান বহিম আৰু, চাওঁ কেতিয়া লাগে অৰ্ডাৰ। 2 ঘণ্টা ধেমালি কথা নহয়, 2 ঘণ্টা অৰ্ডাৰ লগা নাই, 2 ঘণ্টা মানে অৰ্ডাৰ লগা নাছিলে। 2 ঘণ্টাৰ পিছত আৰু এটা অৰ্ডাৰ লাগিলে, মানে 2 ঘণ্টাৰ পিছত অৰ্ডাৰটো লাগিলে হেৰি বাৰ্কিপ নেশ্যনৰ পৰা কাছাৰী বস্তি তুলুবাৰী ল'ব গৈ আছোঁ, বলক যাওঁ। অৰ্ডাৰটো কমপ্লিট কৰিলোঁ, আৰু এটা অৰ্ডাৰ লাগিছে চাওক। তো এইটো চাব পাৰিছে মানে ৰাতিৰ দৃশ্য, এইটো মানে ৰাতি মানে 11:30 দৃশ্য। ৰেষ্টুৰেণ্টত আহি পালোঁ, মানে অৰ্ডাৰটো ৰেডি মৰা নাই, ৰেডি মাৰিলে মানে অৰ্ডাৰটো লৈ পেলাই পিক কৰি পেলাই অঁ কাষ্টমাৰ লোকেশ্যনত যাব লাগিব। 2 ঘণ্টাত এটা অৰ্ডাৰ দিয়া নাই, আৰু এতিয়া মানে 10 মিনিটত 2টা অৰ্ডাৰ দি আছে, ক'ব পাৰি মানে ক'ব নোৱাৰি আৰু। অৰ্ডাৰটো লৈ ল'লোঁ, এতিয়া যাব লাগিব কাষ্টমাৰ লোকেশ্যন, এইটো মানে অৰ্ডাৰ, এইটো লাষ্ট অৰ্ডাৰ দি পেলাই গুচি যাম আৰু। ইয়াতে তামাম দুখ পাইছিলোঁ মই, এইটো লাষ্ট অৰ্ডাৰ দি পেলাই বাচ ঘৰত গুচি যাম, মোবাইলত চাৰ্জো নাই আৰু এইফালে ল' হৈ আছে একেবাৰে, বলক মানে চব বন্ধ হৈ আছে, 11:30 বাজে আৰু। অৰ্ডাৰটো লৈ যাব লাগিব 4টালৈ। তো লাষ্ট অৰ্ডাৰটো ইয়াতে কমপ্লিট কৰিলোঁ, ৰাতি মানে 1টামান বজাত কাম চলি আছে। মোৰ কেমেৰাটো অলপ খোলা কাৰণে দেখা পোৱা নাযায়। এইটো আঠগাঁও মজিদৰ ওচৰত মানে ৰাস্তাৰ কাম চলি আছে। ৰাস্তা মানে এইবিলাক মানে অলপ এইবিলাক হেৰি কৰি দি আছে, ভাল কৰি দি আছে মজা কৰি, মানে ৰাস্তাটো পকা হ'লে ভাল ন, এইটো এইটো ছাইডে মানে অলপ কেঁচা ৰাস্তা আছিলে, তো এইটো ছাইডে অলপ পকা কৰি দি আছে, ভাল ভাল ভাল। তো মানে গুৱাহাটী চহৰত যিমানে ৰাতি নহওক কিয়, 12টা, 1টা, 2টা, 3টা বাজি যাওক কিয়, কিন্তু মানুহ থাকিবই গুৱাহাটী চহৰত, যে এটা না দুটা মানুহ থাকিবই, কাম কৰা মানুহ হওক বা বাহিৰা মানুহ হওক বা যিয়ে যেনেকুৱা মানুহ হওক, থাকিবই মানুহ, নাথাকা মানুহ নহয়, থাকিবই। আজিকালি ৰাস্তাৰ কাম বেছিকৈ চলা হৈছে, মানে চৰকাৰে গুৰুত্ব দিছে ৰাস্তাটো মানে ভাল কৰিব লাগে, চব ৰাস্তা মানে চব ৰাস্তাৰ কথা কৈছোঁ। আমাৰ এইফালেও ৰাস্তা ঠিক হৈ আছে দেখা পাইছে বোলো মানে কিছুমান ভিডিঅ'ত,